কতবা ভাড়াঘরত থাকে, যতে ততে সোমাই গেলে দিগদারি হব, কি করা যায়? এইখানে কিবা একটা থকা যেন লাগিছিল মোর, কি হব পায়? ফোন এটা করো নাকি? তার মানে টাকা দিয়ে আমার মুখ বন্ধ করবলে আইসা? কিয় মুখ বন্ধ করিম হে? মুখ বন্ধ করলেচোন মই আপনার লগত কথাই পাতিব নোৱাৰিম। মুঠতে এই কথাবো পাহৰি পেলাওক। এই মেও, এই তই বাপেরক বন্ধামি কৰি বনালি? এই ইমান কিয় চুৰছা, ইমান কিয় চুৰছা? মানে হেৰি কি কৈছা? তোমাক দেখাৰে পৰা মই খাব পৰা নাই, শুব পৰা নাই, বহিব পৰা নাই, থিয় হ'ব পৰা নাই, আনকি মই হেৰি কৰিবও পৰা নাই। কিনো হৈছে বাৰু কওকচোন? আপোনাৰ বয়স বাঢ়ি আহিছে মানে ফটো আমিটো বেছি হৈ গৈছে কৈছো নহয়। জানা, এনেকুৱা লাগিছে যেন মই তোমাৰ ওচৰলৈ উৰি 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 যাম। হেৰি, অকণ বলিয়া হৈছে নেকি বাৰু আপুনি? ৰা, মই অকণমান পাগলা হোৱা নাই, পুৰা পাগলা হৈছো। তোমাৰ ল'ৰাই কাণত ফোনটো লৈ গোটেই বিছনাখনত বাগৰি ফুৰিছে। ভালকে বহি কথাটো আলোচনা কৰিম বুলি ভাবি আছো। আমি দুয়ো মিলি আলোচনা কৰো। যত বহি আছা ততে বহি থাকক, এইবোৰ ফটো আমি নকৰিব। শুনক, একদম চিৰিয়াছ কথা, ভালকে মন দি শুনিব। একদম চিৰিয়াছ না? কোনো ফটো আমি নাই, একদম চিৰিয়াছ, চিৰিয়াছলি কোনো ফটো। শুনক, এতিয়া সব ঠিক হৈ গ'ল যেতিয়া সোনকালে বিয়াখন পাতিব লাগে, তাৰিখ এটা ঠিক কৰিব লাগে বুজিছে? তাৰিখ তাৰিখ কেলেণ্ডাৰ এখন হলে ভাল আছিলে। আচ্ছা, কোন তাৰিখে হলে ভাল হয় বুলি তুমি ভাবা? ন, মই ভাবিছো আহিনৰ শেষত নহলে কাতিৰ প্ৰথমতে হলে ভাল হয়, আৰু মানে অক্টোবৰ মাহৰ ভিতৰতে, মানে নৱেম্বৰত আকৌ পাতিব নোৱাৰিম নহয়, মোনৰ জন্ম মাহ। তাৰ মানে অক্টোবৰত বিয়া পতাটো একদম ফাইনেল। আমাৰতো একো দিগদাৰ নাই, আমিও এবাৰ ৰবীন কটকীৰ ওচৰৰ পৰা আহিব লাগিব বুজিছে। অৰা, আকৌ যদি কিবা সাংঘাতিক বিধান দি দিয়ে? হে, নিদিয়েও, পঞ্জিকা চাইহে দিনটো ঠিক কৰিব, আৰু ধুৰাটো এবাৰ চাই ল'ব লাগিব বুজিছে। হ'ব, নালাগে, আকৌ কওক কিবা প্ৰব্লেম আছে, বিয়া কেঞ্চেল হৈ যাওক। তেওঁলোকক জনাব লাগিব না, তেওঁলোকো সাজু হব লাগিব। ঠিকেই, এতিয়া শুই থাকক, কাইলৈ ৰাতিপুৱাই নাযাওঁ বুজিছে, বাৰমান বজাত যাম, ৰাতিপুৱা গৈ লাভ নাই, তেওঁ গোসাঁই ঘৰ সোমাই থাকে, কওক এতিয়া শুই থাকক। বুজিছা বুজিছা কমলা, মনটো কিবা ৰোমান্টিক ৰোমান্টিক হৈ আছে, মিঠা কিবা এটা কোৱা না? আপোনাৰ মূৰটো, মূৰটো, অ' মাই গড, মোৰ মূৰটো মিঠা, মোৰ মূৰটো মিঠা মিঠা কেৱল মিঠা। এ হ'ব, তিতা শুই থাকক, তোমাতকৈ বেটাৰ কোনে জানিব, বিয়াৰ পিছৰে পৰা তুমিয়েতো মোৰ মূৰটো খাই আছা। ফুলেনে? অ'কে, কিনো ভাবি আছে? ভাবিছো এনেকৈ বহি বহি কিমান দিন থাকিম, ঘৰলৈ যাব নোৱাৰা হলো, সকলোৱে যাবলৈ মানা কৰা নাই জানো? তাকেহে, পুলিচৰ লেঠাটো মৰি যোৱা হলে ভাল আছিল। কাম এটা কৰিবলৈ লৈছিলো, মানুহৰ উৎপাতত তালৈ যাব নোৱাৰা হলো। তোমাকতো মই কৈছিলো, কাম কৰা মাইকী মানুহৰ পদে পদে বিপদ, অফিচ কাছাৰী কোম্পানী বহুততেই এই মাইকী মানুহবিলাকৰ এই সমস্যাটোৰ সন্মুখীন হ'ব লগা হয়। জানো, সেইজনেই এনেকুৱা নে সকলো মতা মানুহেই তেনেকুৱা? সকলোবোৰ মতা মানুহ কিয় এনেকুৱা হ'ব? হেৰা, মোকো তুমি তেনেকুৱা বুলি ভাবা নেকি? এতিয়া পিছে কেনেকৈ চলিব? তাকেহে ভাবি বহি আছো, কাম এটাও বিচাৰি নোপোৱা হ'ল, ঘূৰি যাবলৈকে পৰা হ'লে, পুলিচ আহিব আহিব বুলি বহি থাকিব নোৱাৰো নহয়। এটা কাম কৰোঁ নেকি, থানাত গৈ নিজেই সুধি আহোঁ নেকি? কি বুলি মোক কেতিয়া এৰেষ্ট কৰিব বুলি?
ভয়ে বৰ সহ্য হৈছে। কিনো কৰো কিনো নকৰো লাগিছে। নহয় বুইছা, থানালৈ এপাক গৈয়ে আহোঁ। হেৰি, ধৰি থৈ যদি? এ, ঘৰত থাকিলেও ধৰিব, খালি যি হয় সোনকালে হ'ব লাগে। বুইছা, ওলাই যাওঁ। এনেকৈ ঘৰত সোমাই থাকিব নোৱাৰো নহয়। পাৰিলে ক'ৰবাত কাম চাম এটা বিচাৰিম, হোটেল দোকানে চোকানে হ'লেও ক'ৰবাততো পাম। হেৰি, ইয়াত কোনোবা গান গোৱা মানুহ চানুহ নাই নেকি? যোগাযোগ কৰকচোন, ক'ৰবাত কিজানি প্ৰগ্ৰেম পায়ে। এই আবতৰত ক'ত প্ৰগ্ৰেম পাবা হয়নে? কিন্তু ফোন নাম্বাৰ কেইটামান আছে, পাতি চাব লাগিব। হেৰা, আছে যদি টকা বিশটামান দিয়াচোন, চিটি বাছত যাব লাগিব নহয়। ৰ'ব, কালি ছোৱালীৰ লগত কথা পাতিছিলি নেকি? কালি হে ক'ত, ভালকৈ পাতিবলৈ নাপালোঁ। অলপ পাতিছিলোঁহে, মাকজনীয়ে চিঞৰবাখৰ কৰিলে। জানিব লাগে ন, জোঁৱাইটোৱে ফোন কৰিছে, অকণমান ভালকৈ পাতিবলৈ এৰি দিব লাগে, চিঞৰবাখৰ কৰি থাকে। আচ্ছা, এটা কথা কোৱাচোন, মাকজনী অলপ ঠিক নহয় নেকি বাৰু? এ নহয় অ', বৰ ভাল মাকজনী। মানে ল'ৰা ছোৱালীকেইটাক অকণমান হাতৰ মুঠি ৰাখিব বিচাৰে আৰু, সেইকাৰণেতো ল'ৰা ছোৱালীকেইটা ইমান ভাল হৈছে। হা, ভাল মানে ডাঙৰজন? সেইজন কলিতাদাৰ ৰুমত এনেই সোমাই থকা নাই। এ নাই, ডাঙৰটো ককায়েকৰ কথা, এওঁৰ মোমায়েকে ইমান ভালকৈ কৈছে নহয়। সি বোলে বুজিছ নাই, সাংঘাতিক খেতি বাতিত চোকা। আৰু হেৰি, তাৰ নিচিনা খেতি কৰা ল'ৰা বোলে সেইটো অঞ্চলত নায়েই, কিন্তু যুক্তিত বোলে একেবাৰে জম কাল, বুজিছ? এই ৰাতি হ'লে অকণ অকণ খায় বোলে, সেইটোনো কি কথাটো কচোন? সেইটো একো নাই, একো নাই অ', সেইবোৰ আজিকালি খায়েই আৰু। কিন্তু বৰ ঠাণ্ডা ল'ৰা বোলে, বুজিছ? আৰু খুব ভাল ল'ৰা, চবেই কৈছে নহয়, মোমায়েকৰ ঘৰৰ চব কথাই কৈছে। আৰু কি জানো নাই, মইতো কোৱাই নাই, বন্ধাকবি বুজিছ নাই, এইচু তেইচু হৈছে একদম, মোক দেখুৱাইছে নহয়। আৰু মানে এমাহমানৰ ভিতৰতে খাব পৰা হৈ যাব, কিছুমানটো মাজে মাজে খাব পৰা হৈছেই। তুমি লোকৰে গুণ শুনি আহিলা নে মোৰ নিজৰ, মানে ল'ৰাটোৰ কথাও কিবা গুণ বখানি থৈ আহিছা? মই ক'ব নালাগে নহয় তোৰ কথা, তোৰ কথা বাপেক আৰু ককায়েকে ইমানে কৈছে বোলে নহয়, বখানিয়েই আছে গুণ আৰু। আৰে তথাপিও মাকজনীৰ ফালৰ পৰা ল'ৰাটোৰ কথা কিবা কিবি অলপ কৈ থৈ আহিব লাগিছিল। বাদ দিছোন সেইবোৰ কথা, মই তোক এটা বেলেগ কথা ক'ব খুজিছোঁ। মানে মই ভাবিছোঁ এই অক্টোবৰ মাহতে ডেটটো ল'ম, তোৰ যদি একো দিগদাৰ নহয়। আৰে অক্টোবৰ মাহটো বহুত দিন আছেচোন। কিনো কথাবোৰ কৈছ, বলিয়া হৈছ নেকি তই? আজি অক্টোবৰৰ কেই তাৰিখ, খবৰ আছে নে তোৰ? তোৰ একো দিগদাৰী নহ'লে হ'ল। মোৰ অলপ দিগদাৰ হ'ব, তথাপিতো মেনেজ কৰি ল'ম আৰু। আচ্ছা ৰ'বাচোন, মইতো সিহঁতৰ ঘৰলৈ যোৱাই নাই, তুমি যে দিন ঠিক কৰিবলৈ ল'লাই। অঁ, মই কি ভাবিছোঁ বুজিছ নাই, তামোল পাণ পেলাবলৈ যাব, তয়ো লগতে গুচি যাবি, মানে সময়ো বাচিব আৰু খৰচো বাচিব, আৰু তেওঁলোকৰতো কোনোবা আহিবই, মানে নিয়মটো আৰু। ন, মই কি একেদিনাই ঘূৰি আহিম নে কি তাহাঁতৰ ঘৰৰ পৰা? অঁ নালাগে, তই থাকি ল'বি শহুৰৰ ঘৰত। কথা কৈছে নিলজ্জ কৰোবাৰ, মানে ফেচ টু ফেচ এদিন চালে হ'ল আৰু। আৰু তই এতিয়া ইমান ছুটী ল'ব নালাগে, বিয়াৰ কাৰণে ছুটী লাগিবই দেখোন। আৰু হেৰি নহয়, তই অফিচ যাবি নাই? যাওঁ যদি সোনকালে ওলা, মই ৰবীন কটকীৰ ওচৰৰ পৰা আহিবগৈ লাগে, দিনটো চাই আহিব লাগে, তই সোনকালে ওলাই আহ দেই। অক্টোবৰ মাহতে আৰু। একেবাৰে এক্সপ্ৰেছ অহা দি আহিছোঁ যে। এনেকৈ এক্সপ্ৰেছ অহা দি নাহি কেনেকৈ আহিম? কালি ৰাতি মই আপোনাক বাহিৰত ৰৈ থাকিবলৈ ক'লোঁ, আপুনি ঘেণ্টা গুচি আহিল যে। এই পদূলিৰ মুখত ৰৈ থাকিব নোৱাৰি নহয়, মানুহে চুৰ তোৰ বুলি ভাবি পিতে যদি। এতিয়া আচল কথাটো কওক, ইমান এটা লেতেৰা কথা এনেকৈ পদূলিৰ মুখত ৰৈ আলোচনা কৰিব পাৰি নেকি? ঘৰত বহি চাহ তাহ খাই মনে মনে আলোচনা কৰিম। লাহে লাহে কওঁ, লাহে লাহে কওঁ। ঘৰত নোৱাৰি বুজিছ? আটাইতকৈ ভাল মানুহজনী ঘৰত নাই, মানুহজনী গম পালে মোৰ হাত ভৰি কাটিব আৰু। অ' তাৰমানে হোম মিনিষ্টাৰে গম পোৱা না? লাহে লাহে কওঁ না, কথাবিলাক নুবুজো নেকি? আচল কথাটো ক, ঘৰৰ কথা বাদ দে। মেনেজ হৈছিলেই, কিন্তু পইচাটো বহুত কম হ'লহে, 5,000 বোলে সন্মান বিক্ৰী কৰিব নোৱাৰে। 5,000 বেছি দিছোঁ, মই অকল হাতখনহে চুইছিলোঁ। অ' সেইটো ৰাইজে নাজানেতো। নামানে, বৰ সাংঘাতিক বস্তুহে, লাখত চিন্তা কৰি আছে। কি লাখ বুলি ক'লেতো মই মৰিয়েই থাকিম। তাকে ময়ো কৈছোঁ, লাখটো অলপ বেছি হয়। শেষত মান্তি হৈছে, নেওঁতা গাই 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 20-20 মান্তি কৰাইছোঁ। 20 বলিয়া হৈছ নেকি? অঁ, নহ'লে পুলিচ থানাত কেছ দিবলৈ ৰেডি হৈয়ে আছে, আৰু মহিলা কমিটিটো আছে। মহিলা কমিটি? তেৰিকা, থানাত মই যেনে তেনে মেনেজ কৰিব পাৰিম, কিন্তু মহিলা কমিটিক মেনেজ কৰাটো বৰ দিগদাৰ হ'ব, সিহঁতৰ নিজৰ মাজতে বুজাবুজি নাই। তাকেতো, কি কয় কওক আৰু, সেইটো আপোনাৰ কথা, মোৰ কাম মই কৰি দিলোঁ, লেতেৰা কামটো আপুনিহে কৰিছে। তেৰিকা, যদি পইচাটো দিয়ে আৰু দিয়ক, মই লৈ যাওঁ।
ইনষ্টলমেণ্টতো দিব পাৰে মাহে দুহেজাৰকৈ পৰিব আপুনি চিন্তা কৰিব নালাগে মই ঘৰৰ পৰা লৈ যামহি দেই এতিয়া যদি দিয়ে দিয়ক পইচাটো নে কি কয় দিবনে নিদিয়ে দিবতো লাগিবই কিন্তু মই তোৰ হাতত নিদিওঁ মাহে মাহে দিম খালি দহতীয়াই নিজে নিব লাগিব অ আপুনি মৰিব খুজিছে অ অনবৰতে কাটু কাটু কৰি আছে কাক কাটে আপোনাক তেওঁ ক'ত আহিব আপুনি মোৰ হাততে দিব লাগিব নাই দুহেজাৰ টকাৰ কথা মই তোৰ হাতত দিব নোৱাৰোঁ নহয় এটা কাম কৰিম আজি ৰাতি মই নিজে দি থৈ আহিম বুজা পৰা হৈছেহি যেতিয়া পাৰিম টকাহে আচল কথা দুমাহৰ একেলগে দি থৈ আহিম কি নিজে দিব আপুনি মই বা খুজিছে এ নমৰো দে লোহাৰডাল বেকা হ'ল যেতিয়া বাকীখিনি বেকা মই নিজে কৰি ল'ব পাৰিম হয় নেকি ঠিক আছে তেতিয়াহ'লে মোৰ পইচাটোকে দি দিয়ক আৰু অ তোৰ পইচাটো দিব লাগিব নহয় এহেজাৰ আছিলে নহয় মই আকৌ ইনষ্টলমেণ্টত দি ভাল পাওঁ এইটো মোৰ হেবিট এটা কাম কৰ তই এই মাহত দুশ লৈ যাবি অহা মাহত দুশ পাঁচ মাহত পাঁচ দুগুণ দহ শেষ হৈ যাব আজিয়ে তই দুশ টকা লৈ যা আৰু অহা মাহত একেই তাৰিখে তই দুশ টকা লৈ যাবি আৰু ৰচোন বাকীখিনি কাম কৰিলি যেতিয়া টকা দুশ দিলে ভাল নেদেখি নহয় অঁ বহুত বেয়া দেখাব তোক দিয়ক আৰু কি দিয়ে দিয়ক থেংক ইউ ভেৰি মাছ যাওঁ দে হা হয়নে ঠিক আছে ময়ো দীপক হয় ইনষ্টলমেণ্টত টুকু মজা দি আছো আৰে মই যোৰহাট মধ্য গৌমাহে হয় আৰু দি আছো তোক হেৰা মানুহবোৰে মোকেই দুখিব আপোনাক আকৌ কেলে দুখিব আপুনিনো কি কৰিলে নহয় মতা মানুহবোৰৰ দুখবোৰ তল পৰি থাকে মাইকী মানুহবোৰৰহে ওলাই পৰে যাওঁ ন ক'ত যাব পাব আপুনি ওরে আপনি পুরো কনফেস করবে বলছে নাকি যে জাল কাগজপত্র বনেছিল বিস্পাত ভাড়াঘর আগবঢ়াইছে বিস্ক ফার্মর টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স একটিভ প্লাস মিন্ট্রা দ্য রোড স্টার ইন্ডিগো পেইন্টস ডট প্রুফ এন্ড ওয়াটার প্রুফ হকিন্স নাইল শ্যাম্পু রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হে অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত 65 रुपीस के एंकर व्हाइट टूथपेस्ट के साथ टोरिटॉस डायनाशोप एसबीआई लाइफ पल्स कैंडी लिया अगरबत्ती यूनिबिक कुकीज ट्राई न्यू बेस्ट एवर कम्प्लान फॉर ट्वाइस एक्स ग्रोथ होंडा सीबी शाइन क्या शाइन है इंडिका केश काला सिटी 100 सेल्फ स्टार्ट ट्विंकीज द किक स्पेशलिस्ट टीवीएस जुपिटर साइकिल अगरबत्ती क्विकर ओट्स फ्यूल फॉर द रियल फिट ऑफिसर चॉइस নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিট সে রবীন কটকীর ওসলে যাবলে মানুষ এটা পোয়া হলে যাবলে বেলেগ কোনো নাই নহয় অ মানুহগৰাকীর লগত মই কথা পতাই নাই নহয় চাওঁচোন কথা পাতি ভালে আছে মই আপোনাক লগ পোৱাই নাই নহয় অহাৰ প্ৰথম কেইদিনতে দেখিছিলোঁ এইকেইদিন দেখাই নাই এ তাকেহে বুজিছেনে নক'ব আৰু মই মানে গাঁৱলৈ গৈছিলোঁ এলেং মৰালে ল'ৰাৰ কাৰণে ছোৱালী ঠিক কৰিলোঁ অঁ ল'ৰাৰ ছোৱালী গাঁৱতে ঠিক কৰিছে নেকি অঁ গাঁৱতে কৰিছোঁ মানে চহৰৰ ছোৱালী ঠিক কৰিবলৈ বেয়া নহয় বুজিছে নাই ঘৰ ধৰা ছোৱালী এজনী মোক লাগে চহৰৰ ছোৱালী এজনী আহিয়েই ঘৰ ভাঙিবলৈ আৰম্ভ কৰিয়ে দিব নহয় এই ফ্লেটলৈ যাওঁ এই ফ্লেটলৈ যাওঁ আৰম্ভ কৰিব সেইকাৰণে হেৰি আপোনালোকৰ কথাবোৰ শুনিছোঁ বেয়া লাগিছে বুজিছে আমাৰ কথা মানে কোনটো শুনিলে বা এতিয়া বৰাই ক'লে নেকি বাৰু দুখ নকৰিব বুজিছে মানুহৰ জীৱনত বেয়া দিন থাকেই সহ্য কৰিব পৰাটোহে আচল কথা আৰু মানুহবোৰো চব বেয়া বুজিছেনে হেৰা মানুহবোৰে মোকেই দুখিব আপোনাক আকৌ কেলে দুখিব আপুনিনো কি কৰিলে নহয় মতা মানুহবোৰৰ দুখবোৰ তল পৰি থাকে মাইকী মানুহবোৰৰহে ওলাই পৰে কি কৰিব কওক মাইকী মানুহৰ জীৱনটো তেনেকুৱাই আৰু নাট বোলা মানুহজনে তেনেকুৱা কৰিব বুলি ভবাই নাছিলোঁ পিছে বেছি আগবাঢ়িবলৈ নাপালে মিছা নকওঁ হাতখনত ধৰিবলৈ লৈছিল কি নাথে আপোনাৰ হেৰি মানে মই দেখোন এইবোৰ কথা আকৌ গমেই নাপাওঁ দেখোন আপুনি কোনটো কথা শুনিছে আমাৰ এখেতে কৈছিলে আপোনালোকৰ কিবা কাগজ পত্ৰ খেলি মেলি বাৰু সেইবোৰক বাদ দিয়ক নাথাই কি কৰিলে সেইটো কওকচোন নাই নাই একো নাই
মানে ভুল বুঝাবুঝি নাই না আপনি কথা লুকাইছে মোক কথা নুলুকাব কি করেছিল সোনকালে কক নাথর স্বভাব তো ইয়ার সকলোয়ে জানে আপনি ককসুন কথা নুলুকাব কক বারো বহি পেলায় কথা পাতিম বলক বলকসুন বলক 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 পুলিচ আহিব মোক নিব হেস্তনেস্ত এটা কৰি যাম বুলি আহিলো প্ৰকৃততে মোক এৰেষ্ট কৰিবনে নাই কিমান বহি থাকিম হেৰি কি মানুহে আপুনি অন্য মানুহ পলাব ধৰিছি আপুনি আহি থানাত সুধিব ধৰিছি মোক এৰেষ্ট কৰিব না নহ'লে কি কৰিব যি হৈ যাওক মুঠতে দিনবোৰ পাৰ হ'ব লাগে চলা মেলাত কিমান অসুবিধা হৈছে মইহে জানো দেৰি মোক খবৰ কৰিলে হয় ইয়াৰ আগৰ কেইবাৰতো আপুনিয়ে খবৰ দিছিল কেইবাৰতেও টোপনি ক্ষতি কৰা নাই আপোনাৰ ওপৰত মোৰ বিশ্বাসেই নাইকিয়া হ'ল হেৰি আহক এফালে আহক থানাত যদি সুধিব যায় নহয় ডাইৰেক্ট লকআপত ভৰাই থব ইমান আৰামত চিকাৰ পাইছি কোনোবা আপোনাক এৰি দিব নেকি এ ৰাতি ৰাতি ক্ৰিমিনেল বিচাৰি হাহাকাৰ কৰি ফুৰো আমি পুলিচৰ বহুত কষ্ট হয় ভালহে পুলিচৰো কষ্ট কমিব মোৰো কষ্ট কমিব গতিকে কিবা এটা ফাইনেল কৰি থৈ আহোঁ যাওঁ নহয় ক'ত যাব পাব আপুনি অৰে আপুনি পুৰা কনফেচ কৰিব ওলছে নেকি যে জাল কাগজ পত্ৰ বনাইছিল কি কথা কয় হে জাল কাগজ পত্ৰ মই কেতিয়া বনালোঁ যি বনাইছে চব নিপুণেহে বনাইছে সি কি বনালে কি নবনালে সিহে জানে সকলো ফাইলৰ ভিতৰতে সোমাই থাকিল সি বনালো আপোনাৰ নামত বনাইছিতো আপুনি গম নাপাওঁ বুলি ক'লে পুলিচে কিয় বিশ্বাস কৰিব হে হেৰি কোনোবাই বিশ্বাস কৰে নকৰে মই নাজানো মুঠতে মই যে সত্য সেইটো সঁচা থানাত কাৰোবাক পাম নহয় পাব কিন্তু এবাৰ ভাবিছ ভাল হ'ব নেকি মহা প্ৰব্লেমত পৰিব হে ইমানখিনি প্ৰব্লেম হোৱাৰ পাছত আৰু কি নতুন প্ৰব্লেম হ'বলৈ আছে যাওঁ দিয়ক যদি আহিবলৈ নিদিয়ে আমাৰ এওঁক ক'ব বেগত বস্তুবোৰ ভৰোৱা আছে থানাতে দি থৈ যাবলৈ ক'ব আহোঁ মা কচম কি আচৰিত মানুহে জানি শুনি বলি খালত নিজৰ মাথাটো ভৰাই দিব খুজিছে বিপদত পৰবো যে খাটাং তা যি কৰে কৰব কোনে মৰে এইগিলাখন এই মূৰ্খ এইখন বিয়া নাভাঙে হেড অফিচৰ অৰ্ডাৰ আহি গৈছে এইখন বিয়া হ'বই লাগিব হেড অফিচ বিয়াৰো কিবা হেড অফিচ আছে নেকি এটা মাক দেখিছিলা নে হ্যাঁ ভিতরতে আছিল এতিয়া কত গেছে নাজানো চা ফেলে আসুন হ্যাঁ কি এই চোতালখন চাচুন চালো কি হল অকল ছোৱালীজনী চেহেৰাটো চাই থাকিলে নহব বিয়া পাতিব হলে বহুত কিবা কিবি চাব লাগিব মই বুজা নাই এই বিয়া পতা আৰু এই চোতালৰ লগত কি কথা আছে ঐ এইখন চোতালতে বিয়া পাতিব নালাগিব সেইটো হয় মই আৰু এইবোৰ কথা ভবাই নাই সঁচা কথা এটা কওঁ তোমাক মোৰ যে বিয়াখন হ'ব মোৰ কিবা কনফিডেন্স অহাই নাই কিমানবাৰ হওঁ হওঁকৈ ভাগি গৈছে এই মূৰ্খ এইখন বিয়া নাভাঙে হেড অফিচৰ অৰ্ডাৰ আহি গৈছে এইখন বিয়া হ'বই লাগিব হেড অফিচ বিয়াৰো কিবা হেড অফিচ আছে নেকি বৰ্বজন আমাৰ অবচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ মামলা হে
পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ টোরিটস ডাইনাসোর এসবিআই লাইফ পালস ক্যান্ডি লিয়া আগরবত্তি ইউনিবিক কুকিজ ট্রাই নিউ বেস্ট এভার কমপ্ল্যান ফর টুয়াইস এক্স গ্রোথ হন্ডা সিবি শাইন ক্যা শাইন হ্যা ইন্ডিকা কেশ কালা সিটি 100 সেলফ স্টার উইঙ্কিজ দ্য কেক স্পেশালিস্ট টিভিএস জুপিটার সাইকেল আগরবত্তি কুইকার ওটস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত।